ৰাজ্যৰ সাহিত্য ক্ষেত্ৰখনত অসমীয়া ভাষাৰ প্ৰচাৰ প্ৰসাৰৰ সমান্তৰালকৈ আন কেইবাটাও লক্ষ্য আৰু উদ্দেশ্য আগত ৰাখি এইবাৰ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী যুৱ প্ৰজন্মৰ সাৰ্থক আবাল বৃদ্ধ বনিতাৰ হিয়া ৰামথু সাংস্কৃতিক পথাৰত নবীজৰ অংকুৰণ কৰি এক আলোড়নৰ সৃষ্টি কৰা শ্ৰদ্ধাৰ কণ্ঠশিল্পী জুবিন দাৰ জীৱন পৰিক্ৰমাৰ আধাৰত দীঘলীয়া কবিতা লিখি উলিয়াইছোঁ। সাংস্কৃতিক ধাৰাৰ বিস্ময় খনিকৰ জুবিন শীৰ্ষক এই দীঘলীয়া কবিতাটি অতি শীঘ্ৰেই কবিতা পুথি হিচাপে প্ৰকাশ কৰা হ'ব। ইতিমধ্যে ইয়াৰ কাম চলি আছে। এই কবিতাৰ মাজেৰে পাঠক সমাজে পঢ়িবলৈ পাব জুবিন দাৰ অনামিকা শ্ৰব্য কেছেট বনোৱাৰ পৰা মিছন চাইনালৈ তেওঁৰ এই যি দীঘলীয়া স্বৰ্ণীল জীৱন যাত্ৰা, সেই জীৱন যাত্ৰা এই কবিতাৰ মাজেৰে পঢ়িবলৈ পাব। সমান্তৰালকৈ এগৰাকী বিখ্যাত কণ্ঠশিল্পী হোৱাৰ পিছতো তেওঁ কিদৰে সাধাৰণ জীৱন যাপন কৰিছে আবাল বৃদ্ধ বনিতাৰ বাবে বা বিভিন্ন সময়ত তেওঁ নিষ্পেষিত নিপীড়িত লোকৰ বাবে মাত মাতিছে, বজ্ৰকণ্ঠক হৈ এইসকল লোকৰ অধিকাৰৰ বাবে তেওঁ গানৰ মাজেৰে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। সমান্তৰালকৈ তেওঁ জীৱ জন্তুৰ প্ৰতিও তেওঁৰ যি মৰম, যি দয়া, সেই দয়া প্ৰকাশ হোৱা পৰিলক্ষিত হৈছে বিভিন্ন সময়ত। সমান্তৰালকৈ তেওঁ সমাজৰ হিতৰ বাবে ৰাজপথলৈ ওলাই আহিছে, নিপীড়িত নিষ্পেষিত লোকক বা আৰ্তজনক সহায় সহযোগিতা কৰাৰ বাবে তেওঁ ৰাজপথলৈ ওলাই আহিছে। এই বিভিন্ন যি দিশ এগৰাকী বিখ্যাত কণ্ঠশিল্পী হোৱাৰ পিছতো সমাজৰ হিতৰ বাবে কিদৰে মানৱ সেৱা কৰিছে, সেই বিভিন্ন দিশ সাঙুৰি এই কবিতাটিত লিখি উলিয়াইছে আৰু এই কবিতাৰ মাজেৰে তেওঁৰ এই দিশসমূহৰ বিষয়ে পঢ়িবলৈ পাব। লগতে আশা কৰিম অসমৰ ৰাইজে এই কবিতাৰ পুথিখন আঁকোৱালি লৈ অসমীয়া ভাষা আৰু সাহিত্যক বিশ্ব দৰবাৰত প্ৰচাৰ আৰু প্ৰসাৰ কৰাৰ যি মোৰ উদ্দেশ্য আৰু লক্ষ্য তাক বাস্তৱ ৰূপ দিব বা সাৰ্থক হোৱাত সহায় সহযোগিতা কৰিব তাৰে আশা কামনা কৰিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।